নমস্কাৰ ভিউৱাৰ্ছ, মোৰ চেনেল অৰ্গেনিক পলট্ৰি ফাৰ্মলৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ। আৰু এয়া হৈছে বতা চৰাইৰ পোৱালি। ইয়াত জম্বু বাৰ্ডছো আছে, ইয়াত লেয়াৰ বাৰ্ডছো আছে। আৰু এই পোৱালিসমূহ মই বাইহাটা চাৰিআলি, ডিমু, ৰঙিয়া, নলবাৰী, বৰমা, পাঠশালা আদি ফাৰ্মাৰসমূহক মই ডেলিভাৰী কৰিম। আৰু আপোনালোকে যদি এই বতা চৰাইৰ পোৱালি বিচাৰি আছে তেনেহ'লে আপোনালোকে মোৰ লগত যোগাযোগ কৰিব পাৰে। মই হ'লচেল ৰেটত এই পোৱালিবিলাক যোগান ধৰোঁ। আৰু আপোনালোকে মাৰ্কেটৰ কোনো টেনচন ল'ব নালাগে। আপোনালোকক মই যিমান পাৰোঁ সিমান মাৰ্কেট দিবলৈ চেষ্টা কৰি আছোঁ। আৰু এই বাৰ্ডছসমূহ মই খুব ভাল কোৱালিটিৰ কোম্পানীৰ পৰা আনোঁ। আৰু এই পোৱালিবিলাক খুব সোনকালে কমি দিয়ে। আপোনালোকে ভাল পাব এই পোৱালিসমূহ, আৰু আপোনালোকে কৰক। আৰু ইয়াত আপোনালোকে আৰ্থিকভাৱে বহুত লাভৱান হ'ব পাৰিব এই বিজনেছটোৰ পৰা। ইয়াত কোনো ডিমত নাই। আপোনালোকে কৰক আৰু যিখিনি পাৰোঁ মই আপোনালোকক সহায় সহযোগ কৰিম। আৰু আপোনালোকে পোৱালিসমূহ লৈ চাব কেনেকুৱা পায়। আৰু খুব ভাল ব্যৱসায় এইটো চলি আছে, আপোনালোকে কৰক। তো আজিলৈ বন্ধুসকল ইমানেই, ধন্যবাদ, শুভৰাত্ৰি।